কলিয়াবৰৰ সোণাৰী কামাখ্যাত অব্যাহত থকা বাঘৰ সন্ত্ৰাসৰ বিৰুদ্ধে তৎপৰ হৈছে বন বিভাগ। আৰু বন বিভাগে এই যি বাঘ বিচৰণস্থলী যি পথাৰ আছে, এই পথাৰত চেন্সৰ কেমেৰা স্থাপন কৰিছে বাঘৰ ফটো ল'বৰ বাবে। আৰু এই মুহূৰ্তত সেই স্থানতে উত্তৰাঞ্চল সালনা বনাঞ্চলিক বিষয়া আছে। আমি তেওঁৰ পৰা পোনে পোনে মন্তব্য ল'ম, যিহেতু তেওঁলোকে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে কেমেৰা স্থাপন কৰিছে। কেনেকুৱা পাইছে, কেমেৰা স্থাপন কৰিছে, কিবা ধৰা পৰিছেনে? হয়, আমি কেমেৰাটো চেক কৰিলোঁ, ইয়াত বাঘৰ একো হেৰি অহা নাই, বাট হাতীৰ আমি হেৰি পাইছোঁ, হাতীৰ মুভমেণ্টটো আমি তাত ফটো পাইছোঁ। আৰু বাঘৰ কাৰণে আমাৰ ষ্টাফ এলাৰ্ট আছে এতিয়া, যোৱাকালি কিবা গম পাইছে একজেক্টলি সেইটো ক'ব নোৱাৰিম, বাট ৰাইজে দেখা মতে তিনিটা বাঘ দেখা বুলি কৈছে, দুটা সৰু। পিঞ্জৰাৰ কাৰণে আমি অলৰেডি কথা পাতিছোঁ, পিঞ্জৰা আমি অহাকালি লগোৱাৰ ব্যৱস্থা কৰাৰ কথা পাতিছোঁ। বাঘ যিহেতু এতিয়ালৈ কেইটা আছে গম পোৱা নাই, কেইটা পিঞ্জৰা স্থাপন কৰিব কি কথা? বৰ্তমান এটা পিঞ্জৰা স্থাপন কৰিম আমি অহাকালি। পহৰা ব্যৱস্থা কিবা কৰিছে? হয়, আমাৰ ষ্টাফ থাকে, আমাৰ জেনেৰেলি এইটো হাতীৰ কাৰণে হাতী উৎপাদন জাগা হয়, চ' আমাৰ ষ্টাফ এনিটাইম ৰাতিটো ডিউটিত থাকে আমাৰ। মানে পিঞ্জৰা স্থাপন কৰিলে বাঘ ইয়াৰ পৰা লৈ যাব? হয়, এইটো ডিচাইড কৰা হ'ব পিছত, প্ৰথম বাঘটো যদি পিঞ্জৰাবদ্ধ হয় তাৰপিছত আমাৰ ডি এফ অফিচাৰ এইটো ডিচিশ্যন ল'ব। নিশা পহৰা ব্যৱস্থা কৰিছে? হয়, নিশ্চয়কৈ নিশ্চয়। নিশ্চয়কৈ তেওঁ যিহেতু এই অঞ্চলটো দীৰ্ঘদিন ধৰি ঢেকীয়াপতীয়া বাঘে সন্ত্ৰাস চলাই আছে, বহুতৰে গৰু ছাগলী ভক্ষণ কৰিছে, চিকাৰ কৰিছে, চৰণীয়া পথাৰত চৰাই থকা অৱস্থাতে চকুৰ সন্মুখতে গৰু ছাগলী বাঘটোৱে চিকাৰ কৰিছে, কিন্তু এই অঞ্চলটোত কেইটা বাঘ আছে এতিয়ালৈকে স্পষ্ট হোৱা নাই। ইয়াৰ স্থানীয় ৰাইজে কৈছে দুটা তিনিটা চাৰিটালৈকে বাঘৰ কথা থকাৰ কথা কৈছে, কিন্তু এতিয়ালৈকে যিহেতু স্পষ্ট হোৱা নাই যে কেইটা বাঘ আছে, কিন্তু তথাপিও বন বিভাগে এতিয়ালৈকে এটা বাঘ থকাৰ অৱস্থিতি লাভ কৰিছে, বা এটা বাঘ ইয়াৰ পৰা আঁতৰাই নিবলৈ বা ইয়াৰ পৰা পিঞ্জিৰাবদ্ধ কৰি আঁতৰাই নিয়াৰ চেষ্টা চলাব, আৰু শীঘ্ৰে ইয়াত পিঞ্জিৰা স্থাপন কৰিব। আৰু বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে ইতিমধ্যে ইয়াত চেন্সৰ কেমেৰা স্থাপন কৰিছে, আৰু চেন্সৰ কেমেৰাত বাঘৰ উপস্থিতি ধৰা পৰিলেই পৰৱৰ্তী সময়ত সেই স্থানত হয়তো পিঞ্জিৰা স্থাপন কৰিব আৰু পিঞ্জিৰাবদ্ধ কৰিবলৈ চেষ্টা কৰিব বাঘটো, যিহেতু বাঘটোৱে এই অঞ্চলটোত দীৰ্ঘদিন ধৰি সন্ত্ৰাস চলাই আছে, বহুতৰে গৰু ছাগলী ভক্ষণ কৰিছে, আৰু নিশাৰ ভাগত মানুহৰ ঘৰলৈকেও বাঘটোৱে কিন্তু চোঁচা লৈছে বা গোহালিলৈ গৈছে গৰু চিকাৰ কৰিবলৈ, কিন্তু এতিয়ালৈকে সেয়া কৰিব পৰা নাই, বাঘটোৱে গোহালিৰ পৰা গৰু চিকাৰ কৰা নাই। কিন্তু তথাপিও বাঘ বিচৰণক লৈ এতিয়াও আতংকিত হৈ আছে ইয়াৰ অঞ্চলৰ ৰাইজ, যিহেতু গৰু চৰাবলৈ আহোঁতে মানুহ আতংকিত হৈ আছে, কিয়নো গৰু চৰাই থকাৰ অৱস্থাতে কিন্তু গৰু চিকাৰ কৰিছে বাঘটোৱে। কিন্তু এই মুহূৰ্তত বন বিভাগ কিছু তৎপৰ হৈছে আৰু ইয়াত চেন্সৰ কেমেৰা স্থাপন কৰিছে, আৰু শীঘ্ৰে ইয়াত পিঞ্জিৰা স্থাপন কৰিব আৰু পিঞ্জিৰাবদ্ধ কৰিবলৈ চেষ্টা চলাব বুলি এই মুহূৰ্তত বন বিষয়াগৰাকীয়ে আমাক জানিবলৈ দিছে।